নমস্কাৰ, আজি আমি যোৰহাট জিলা ৰেচম বিভাগৰ তৰফৰ পৰা শ্ৰীমতী পল্লৱী বৰুৱা গগৈ ঘৰত উপস্থিত হৈছোঁহি। তেখেতৰ ঘৰ লোনপৰীয়া হেমলাই গাঁও, যোৰহাট জিলাৰ ভিতৰতে। তেখেতে এগৰাকী উদীয়মান আৰু জনাজাত ৰেচম খেতিয়ক। তেখেতৰ বিষয়ে আজি আমি জানিবৰ বাবে তেখেতৰ ঘৰত উপস্থিত হৈছোঁ। আহকচোন, তেখেতৰ পৰা আমি জানো তেখেতে আমাৰ ৰেচম বিভাগৰ তৰফৰ পৰা কেনেধৰণৰ আঁচনি পাইছে আৰু কেনেধৰণে তেওঁ আগবাঢ়ি গৈছে, তেখেতে কেনেধৰণে আমাৰ ৰেচম বিভাগৰ লগত জড়িত হৈ গৈছে তাৰ বিষয়ে অলপ জানো। আহক, আপোনাৰ ঘৰত আমি উপস্থিত হৈছোঁহি। আপোনাৰ যিখিনি ৰেচম বিভাগৰ লগত জড়িত হৈ যিখিনি কাম আগবঢ়াই নিছে, আপুনি যেনেধৰণে স্বাৱলম্বী হৈছে, তেখেত তাৰ বিষয়ে আমি জানিবৰ বাবে আপোনাৰ ঘৰত উপস্থিত হৈছোঁ। এই প্ৰকল্প আৰু আঁচনিসমূহ আমি অসম ৰেচম বিভাগৰ তৰফৰ পৰা নানান ধৰণৰ আঁচনি পাইছে, ৰেচম খেতিয়কসকলে আগবঢ়াই আহিছোঁ। আপুনি এতিয়া আমাৰ শ্ৰোতা ৰাইজলৈ জনাওকচোন, আপুনি কেনেধৰণৰ চৰকাৰী কি ধৰণৰ চৰকাৰী প্ৰকল্প পাইছে? মই 2018-19 বৰ্ষত অসম কৃষি বাণিজ্য আৰু গ্ৰাম্য ৰূপান্তৰকৰণ আঁচনিৰ অধীনৰ মই হিতাধিকাৰী হয়। আৰু মই প্ৰকৃতাৰ্থত ক'বলৈ গ'লে মই এগৰাকী গৃহিণী, গতিকে আমাৰ গৃহিণী হিচাপে আমি কৰিব পৰাই ৰেচম যিটো শিল্প, ঘৰতে আমি ঘৰৰ অন্যান্য কামখিনিৰ লগতে সুন্দৰভাৱে আমি কৰি নিব পৰা আমি যথেষ্টখিনি সময় পাওঁ। গতিকে এইখিনিৰ লগত সংগতি ৰাখি পেলাই আমি গৃহিণীসকলে কৰিব পৰাকৈ এইটো এটা খুবেই সুবিধাজনক এটা ব্যৱসায় বুলি কৈছোঁ আজিকালি। বিশেষকৈ সকলোৱে যিহেতু আমাৰ অৰ্থনীতিৰ লগত জড়িতভাৱে যিকোনো কাম কৰি যাবলৈ চেষ্টা কৰে, গতিকে আমি যিখিনি মই আজৰি সময় পাওঁ। আৰু সৰুৰ পৰাই মই মোৰ মাহঁতক দেখি আহিছোঁ, মোৰ গাঁৱৰ বিভিন্ন মহিলাসকলক দেখি আহিছোঁ যে এই ৰেচম শিল্পটোৰ লগত জড়িত হৈ পেলাই কাম কৰি আছে। গতিকে মই ঘৰতে থকা মহিলা হিচাপে এই কৰ্মটিৰ যোগেদি কি ধৰণে মই আগুৱাই যাব পাৰিম, গতিকে মই বিয়া হোৱাৰ পিছৰ পৰাই, ঠিক 3 বছৰমানৰ পিছৰ পৰাই মই ঠিক ধৰক প্ৰায় 10 চনমানৰ পৰাই এই কামটোৰ লগত জড়িত হৈ ভাল ধৰণে কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু 18-19 বৰ্ষত আমাৰ ডিপাৰ্টমেণ্টৰ ছাৰ, আমাৰ তিতাবৰ পৰা অহা মঞ্জন গগৈ ছাৰ, জনাৰ্দন বৰুৱা ছাৰ, তেওঁলোকৰ সহযোগত যি এপাৰ্টৰ মই আঁচনি মই লাভ কৰিলোঁ, তাৰ পৰা বিশেষভাৱে মই ভাল ধৰণে কৰিবলৈ সুবিধা পাই আহিছোঁ। আৰু সেইধৰণে এতিয়া মই বৰ্তমানলৈকে কৰি আহিছোঁ আৰু ভৱিষ্যতলৈকেও আমাৰ ওচৰ পাজৰ লগতে মোৰ সমনীয়া কিছু বহুতো আছে আগ্ৰহী খেতিয়ক, তেওঁলোকে যাতে ভৱিষ্যতে মোৰ ধৰণে আৰু মোৰ লগতে তেওঁলোকে আৰু ভাল ধৰণে কৰি আগবঢ়াই যাব পাৰে, সেইটো এটা ব্যৱসায়িক ভিত্তিলৈ ৰূপান্তৰ কৰিব পাৰে, তাৰ বাবে মই প্ৰচেষ্টা চলাই আছোঁ। বাইদেউ, আপুনি যিহেতু এপাৰ্ট প্ৰকল্পৰ লগত জড়িত আৰু এপাৰ্ট প্ৰকল্পৰ আপুনি এগৰাকী হিতাধিকাৰী, 2018 বৰ্ষতে আপুনি যিহেতু প্ৰকল্প পালে, এই প্ৰকল্পৰ হিতাধিকাৰী হৈ পিনি আপুনি চৰকাৰ অসম ৰেচম বিভাগৰ তৰফৰ পৰা আৰু ৱৰ্ল্ড বেংকৰ যিটো সাহায্যাৰ্থে যিটো প্ৰজেক্ট দিছে, সেই প্ৰজেক্টৰ পৰা আপুনি কি কি পাইছে আপুনি তাকে অকণ জনাব নেকি? মই এপাৰ্টৰ যোগেদি মোৰ যিটো প্ৰজেক্ট আছে তাৰ পৰা মই ঘৰ এটা পাইছোঁ। ঘৰটো মই ইতিমধ্যে মোৰ প্ৰায় সম্পূৰ্ণ হৈ গৈছে আৰু 3 বিঘা মাটিৰ যিটো 4.5 পুলিৰ প্লেণ্টেশ্যন আছিলে, পুলি ৰোপণ কৰিব লাগে, সেইখিনি প্ৰায় মোৰ সম্পূৰ্ণ হৈছেগৈ। অলপ পুলি অৱশ্যে সৰু হৈ আছে, কিন্তু বেছি সংখ্যক পুলিয়ে মোৰ ইতিমধ্যে উঠিছে। ঠিক আছে বাইদেউ, আপুনি এতিয়া এৰি পুহিবৰ কাৰণে প্ৰজেক্ট আছে, তাৰ উপৰি আপুনি কেনেধৰণৰ ৰেচম বিভাগৰ লগত জড়িত? মই এৰি বাদেও এতিয়া মই পাত কৰোঁ, যিটো নুনি সেইটোও মই কৰি আছোঁ। আৰু কৰি পেলাই সূতা আমি নিজে কাটোঁ, সূতা নিজে কাটি পেলাই আমি কাপোৰ বোৱাৰ আমাৰ ব্যৱস্থা আছে। অৱশ্যে আমাৰ এতিয়া হস্তচালিত আমাৰ যিখন তাঁতশাল, আমি যন্ত্ৰচালিত এতিয়ালৈকে ল'ব পৰা নাই, ভৱিষ্যতে এইটো আমাৰ আছে, মই ল'বলৈ ইচ্ছা তেনেধৰণে কামবিলাক কৰিবলৈ, তো এতিয়ালৈকে তেনেধৰণে কৰি আছোঁ। আৰু আমাৰ ইয়াত যিটো সূতা কটাৰ কামটো আমি কৰি যাওঁ, আৰু বছৰেকত বিভাগৰ পৰা আমাৰ দুবাৰ আহে আমাৰ যিটো চিপটো পাত কৰোঁ, আৰু সেইটোতো আমাৰ সম্পূৰ্ণ কৰা হয় প্ৰত্যেক বছৰে। এৰি প্ৰায় আমাৰ 6 বাৰমানেই কৰা হয়, আমাৰ পাতটোৰ ওপৰতো নিৰ্ভৰ কৰে, আমি পাত থাকিলে আমি কৰোঁ। আৰু এতিয়া ধৰক প্ৰডাকশ্যন আপুনি কিমানমান হয় বুলি জানে? প্ৰডাকশ্যন মানে আমি এবাৰ প্ৰায় 10,000মান মুগা আমি পোহা হয়, 10,000মান আমি মোৰ গ্ৰুপ ৱাইজ আছে, আমাৰ মোৰ লগতে আৰু কেইগৰাকীমান বাইদেউ আছে, আমি একেলগে কৰি থাকোঁ, কৰি থাকোঁতে এনেকৈ 10,000মান হয়। বহু ভাল কথা। তেখেতৰ প্ৰডাকশ্যনৰ যিটো উপাৰ্জন, আপুনি উপাৰ্জন কিমানমান কৰিব পাৰে? আপোনাৰ ধৰক এবাৰ পুহিলে আপুনি 10,000 পালে, বা এতিয়া আপোনাৰ যেনিবা ধৰক গছৰ পুলিবোৰ এতিয়াও চালুকীয়া অৱস্থাত আছে, আৰু ধৰক এতিয়া গছৰ পাত সম্পূৰ্ণকৈ অহা নাই,
সেইটো কাৰণে আপোনাৰ ধৰক এতিয়া 10,000 হৈ আছে। কিন্তু 10,000তে আপোনাৰ আপোনাৰ এই প্ৰথম দুবছৰতে তিনি বছৰতে আপোনাৰ কিমান উপাৰ্জন হয়? 10,000টো আমি 10,000 পাৰ 10,000 আমি যেতিয়া কুকুৰাবিলাক আমি কুটাটো আমি বেলেগকৈ বিকো, লেটাটো বেলেগকৈ বিকো, লেটাটো আমাৰ 10,000 আমি এটাত আমি 2 টকাকৈ বিক্ৰী কৰোঁ, 20,000 টকা আৰু বাকী কুটাটো আমি কেজি হিচাপত 450 টকাকৈ আমি দি দিওঁ বেপাৰী। ঠিক আছে, 10,000 টকা 10,000 লেটা বিকি 20,000 টকা একে মাহতে উপাৰ্জন কৰে এজন চৰকাৰী চাকৰিয়ালৰ সমানে উপাৰ্জন কৰে। তাৰ লগতে আকৌ সূতা বিক্ৰী কথাটো আছে, আহক দেখ চাওক আপোনালোকে কেনেকুৱা ধৰণৰ এগৰাকী ৰেচম পলু পালকে অকল এৰি পুহিয়ে 20,000 টকা মাহে উপাৰ্জন কৰে। তাৰ লগতে বাইদেউ অকণমান জনাব নেকি যে আপোনালোকে এইখিনি ক'ত বিক্ৰী কৰে? আমাৰ লেটাবিলাক আমি ধাবাবিলাকত দিওঁ, ধাবালে দিওঁ, আৰু আজিকালি বহুতে বিচাৰে লেটাৰ বিক্ৰী কৰোঁ, ডিমাণ্ড আছে, আমাৰ কোনো কাষ্টমাৰ মানে অভাৱ নহয়। তো আমি যিমানটো বিচাৰোঁ ঘৰৰ পৰা লৈ যায়, আমি যিমানটো বিচাৰোঁ সিমানটো আমি দিবহে নোৱাৰোঁ মানে। তাৰ লগতে আপোনাক শেষত এটা প্ৰশ্ন সোধোঁ, যিটো প্ৰশ্ন আমাৰ সকলোৱে জানিব বিচাৰে যে ৰেচম শিল্পৰনো কেনেকুৱা ধৰণৰ ভৱিষ্যত থাকিব পাৰে? আজিৰ দিনত ধৰক মুগা চুমনীয়া হৈ মানুহসকলে আমি দেখোঁ যে তেওঁলোকে পুহিলেও ভাবে যে কিমানখিনি উপাৰ্জন হ'ব ন, সেইটো কাৰণে অকণমান পিছপৰা নিচিনা কথা চিন্তা কৰে। এতিয়া আপোনাৰ পৰা মই এইটো জানিব বিচাৰোঁ যে আপোনাৰ ভৱিষ্যত প্ৰকল্প কি? আপুনি ইমানখিনি উপাৰ্জন কৰি আছে, আপোনাৰ ধৰণৰ নিচিনা এগৰাকী ছাকচেছফুলি ক'ব লাগিব কৃতকাৰ্য সম্পন্ন এগৰাকী ৰেচম পলু পালকে, আপোনাৰ ভৱিষ্যত কেনেকুৱা ধৰণৰ পৰিকল্পনা আছে? ভৱিষ্যত পৰিকল্পনা বুলি কওঁতে আচলতে কি, ৰেচম শিল্পখন হৈছে আমাৰ শিল্প, আমাৰ সকলোৱে জানে, আমাৰ অসমীয়াসকলে, আমাৰ অসমবাসীয়ে ৰেচম শিল্প বুলি ক'লে আচলতে কি, আমাৰ সংস্কৃতি, অসমীয়া সংস্কৃতিৰ লগত জড়িত এবিধ কলা, আৰু সেই কলাৰ যোগেদি যদি আমি আমাৰ অসমীয়া সৰ্বসাধাৰণ মহিলাসকলে আগুৱাই গৈ যদি আমি বিশ্ব কোনোবা এখিনি হ'লেও আমি স্থান লাভ কৰিবলৈ যদি সক্ষম হওঁ, আৰু বিশেষকৈ এই যিটো আমাৰ ৰেচম শিল্প এই বস্তুটো আচলতে আমাৰ গোটেই পৃথিৱীৰ ভিতৰতে বিৰল, আমাৰ অসমৰ বাদে সাধাৰণতে ক'তো হোৱা দেখা পোৱা নাই, এতিয়ালৈকে দেখুওৱা নাই। গতিকে এই শিল্পৰ যোগেদি যদি আমি বিশ্বত আমি এটা স্থান লাভ কৰিবলৈ যদি আমি ভৱিষ্যতে সক্ষম হ'ব পাৰোঁ, আমাৰ বিশেষকৈ আমি অসমীয়া মহিলাসকলে এইটো ব্যৱসায় ভিত্তিক লৈ পেলাই, আৰু যদি সকলোৱে কৰে, মোৰ নিচিনাকৈ যদি আৰু 1,000জনী মহিলাই কৰে, নিশ্চয় এইটো স্থান ল'ব পৰা আমাৰ এটা ভৱিষ্যতে সুবিধা হ'ব বুলি মই ভাবোঁ। গতিকে এইখিনিলৈকে মই কৰি যাবলৈ আপোনাৰ বক্তব্যই সঁচাকৈয়ে আমাৰ ৰেচম শিল্পত জড়িত প্ৰতিজন ৰেচম খেতিয়কক আগবঢ়াই নিবলৈ সুবিধা কৰি দিব। লগতে আপুনি যিখিনি কথা ক'লে আমাৰ ৰেচম শিল্পটো কেনেদৰে আগবঢ়াই নিয়া তেখেতৰ মনৰ কামনা আছে, তেখেতে কেনেকৈ আগবঢ়াই নিয়া চিন্তা চৰ্চা আছে, সেইবোৰ আমি আমাৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আপোনালোকৰ আপোনালৈ আৰু আগন্তুক দিনৰ সহায় সহযোগিতা আগবঢ়াম। লগতে ভৱিষ্যত প্ৰকল্পৰ তেখেতৰ লগতে আৰু এটা কথা কৈ যাওঁ, তেখেত আজি আমি ৰেচম বিভাগৰ তৰফৰ পৰা তেখেতক এটা উদাহৰণ স্বৰূপে আমি অসমৰ ৰাইজৰ আগলৈ উলিয়াই দিছোঁ, কিয়নো তেখেত এগৰাকী গৌৰৱান্বিত ৰেচম পলুপালক, যিয়ে আমি কোৱা ধৰণে প্ৰত্যেক মাহে যদি মিনিমাম অতি কমেও 20,000 টকা অকল এৰী পলু পুহিয়ে তেওঁ উপাৰ্জন কৰে। ঠিক এই সময়ত, এই ক'ভিড যিটো পেণ্ডেমিক চলি আছে, সেই পেণ্ডেমিকৰ সময়ত এনেকুৱা ধৰণে ঘৰতে বহি যদি আপোনালোকে উপাৰ্জন কৰিব পাৰে, 20,000 টকা উপাৰ্জন কৰিব পাৰে, তেতিয়াহ'লে আপোনালোকে কেতিয়াও নিবনুৱা সমস্যাৰ ভিতৰত অন্তৰ্ভুক্ত হৈ নাথাকে। এপাৰ্ট আঁচনিৰ যোগেদি ৰেচম পলু অৰ্থাৎ এৰী পলু পালন কৰি
স্বাবলম্বিতার এক উদাহরণ দাঙি ধরেছে। আপনারকও মই এই আপাহতে অনুরোধ জনাও যে তেখেতর নিদর্শন গ্রহণ করে আপনাদেরও এগারী ভাল দক্ষ পশুপালক হিসাবে নিজকে প্রতিষ্ঠা করে স্বাবলম্বিতার পথ গ্রহণ করে নিজকে স্বাবলম্বী করব আশা রাখ। নমস্কার গ্রহণ করব। জয় জয়তে রেশম বিভাগ অসমৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। এপাৰ্ট অৰ্থাৎ অসম কৃষি বাণিজ্য তথা গ্ৰাম্য ৰূপান্তৰকৰণ আঁচনি, এই আঁচনিৰ যোগেদি অসমৰ 7খন জিলা এৰী আৰু মুগাৰ উৎপাদন বৃদ্ধিৰ বাবে আঁচনি তৈয়াৰ কৰি খেতিয়কসকলৰ মাজলৈ আগবঢ়াই দিয়া হৈছে। এই আঁচনিৰ যোগেদি স্বাৱলম্বিতাৰ পথ দেখা প্ৰতিজন খেতিয়কসকললৈ বিভাগৰ তৰফৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰা হ'ল। লগতে এই আঁচনিখনত সুচাৰুৰূপে আগবঢ়াই নিয়াত নিয়োজিত প্ৰতিজন বিষয়া কৰ্মচাৰীলৈ বিভাগৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰা হ'ল। নমস্কাৰ।